নমস্কাৰ, মই আচাৰ্য বিনয় কাশ্যপ। আজি আমি জানিম যে মংগল দেৱতাই লগ্নৰ পৰা যদি সপ্তম ঘৰত যদি ভ্ৰমণ কৰে ট্ৰেনজিট কেনেকুৱা ধৰণৰ ফল মংগল দেৱতাই জাতক বা জাতিকাক দিব। চাওক, ইয়াতে প্ৰশ্ন আহে যে সপ্তম ঘৰত লগ্নৰ পৰা সপ্তম ঘৰত যদি মংগল ঘূৰে তেনেহ'লে এইটো মাংগলিক দুখ আহে। ফাৰ্ষ্ট কথা কওঁ যে ট্ৰেনজিটত আমি এনেকুৱা যোগ বিয়োগ তাৰপিছত মাংগলিক নিচ উচ্চ আমি এইবিলাক একোৱে নাচাওঁ। খালি ট্ৰেনজিটৰ ওপৰত আমি আলোচনা কৰিম যে লগ্নৰ পৰা সপ্তম ঘৰত ট্ৰেনজিটত কেনেকুৱা ধৰণৰ মংগল দেৱতাই ফল দিব। এইবিলাক যোগ বিয়োগ মাংগলিক চাংগলিক এইবিলাক আমি চাব লাগিলে আমি লগ্ন কুণ্ডলীখনত চাব লাগিব, তাত এপ্লিকেবল হ'ব। ট্ৰেনজিটৰ সময়ত ইয়াৰ এপ্লিকেবল আমি নকৰোঁ। আৰু এনেও মাংগলিক দুখৰ বিষয়ে মই বৰ বিশেষ বিশ্বাসো নকৰোঁ বা ইয়াৰ নিগেটিভ ৰিজাল্ট বহুত দিয়া ময়ো দেখাও পোৱা নাই। কাৰণ কিয়, এটা কমন যুগ হয়, প্ৰত্যেক 100টা মানুহৰ ভিতৰত 40টা মানুহৰ মাংগলিক যুগ থাকে। ঠিক আছে, ইয়াৰ বিষয়ে ভিডিঅ' বনাই থৈছোঁ, আগৰ ভিডিঅ'ত আছে, আপোনালোকৰ যদি কিবা কনফিউজন আছে চাই ল'ব পাৰে। তো আজি আমি জানিম যে মাংগলিক ক্ষমা কৰিব লগ্নৰ পৰা সপ্তম ঘৰত মংগল দেৱতাই কেনেকুৱা ধৰণৰ প্ৰভাৱ দিব। আমাৰ টপিকটো হ'ব কি, মাৰ্চ ট্ৰেনজিট ইন 7th house from Lagna. ঠিক আছে, লগ্নৰ পৰা 7th হাউচত যেতিয়া ভ্ৰমণ কৰিব কেনেকুৱা ধৰণৰ ফল দিব। তাৰ আগতে আমি বেছিক বস্তুটো কি জানিব লাগিব যে এতিয়া জন্মকুণ্ডলীত আমি যাব লাগিব। জন্মকুণ্ডলীখনৰ কাৰণে মংগল দেৱতা কেনেকুৱা প্লেনেট হয়, শুভ ফলদায়ী প্লেনেট নে অশুভ ফলদায়ী প্লেনেট হয়। চাওক, মংগল দেৱতা যদি 1, 5, 9, 4, 10 এনেকুৱা ভাৱৰ অধিপতি হয়, দৰাচলতে কি হ'ব, মংগল দেৱতা লগ্নৰ কাৰণে শুভ ফলদায়ী গ্ৰহ হ'ব। আৰু যদি শুভ ভাৱত উচ্চ হয়, এক্সল্টেড ইন গুড প্লেচ, আৰু শুভ গ্ৰহৰ লগত যদি যুতি বান্ধে উইথ গুড প্লেনেট ক'ত, জন্ম কুণ্ডলীত। ঠিক আছে, অশুভ ফল কেতিয়া দিয়ে, যদি 6, 8, 12 ভাৱৰ অধিপতি হয়, ডেবিলেটেড হয়, মানে নিচ হয়, বা অশুভ গ্ৰহৰ লগত যদি যুতি বান্ধি থাকে উইথ বেড প্লেনেট। ইভিল প্লেনেট লগত যদি যুতি বান্ধি থাকে, মংগল দেৱতাই ইয়াতে নিগেটিভ প্ৰভাৱ দিয়া গ্ৰহ হ'ব। আৰু দুটা ঘৰ আছে, মনত ৰাখিব যে 3rd হাউচ আৰু 11th হাউচ। এই দুটাই কি কৰে, যিকোনো বস্তুক এনহেন্স কৰে। কাৰণ কিয়, 3rd হাউচ আৰু 11th হাউচটো হ'ল তৃতীয় ভাৱ। ঠিক আছে, ইয়াৰ অধিপতি যদি হয় মংগল দেৱতা, যেতিয়া ভ্ৰমণ কৰিব তাত নিগেটিভ হলে নিগেটিভটো বঢ়াই দিব, পজিটিভ হলে পজিটিভ বঢ়াই দিব। মেইনলি আমি এইকেইটা ঘৰৰ বিষয়ে আলোচনা কৰি আছো। চব মংগল দেৱতা প্ৰত্যেকটো ৰাশিত 45 দিন থাকে। মাৰ্চ পাৰ চাইন কিমান দিন থাকিব, 45 ডেজ এপ্ৰক্স থাকে। ঠিক আছে, আৰু এটা বস্তু জানা দৰকাৰ কি যে লগ্ন সদায় যেতিয়া ট্ৰেনজিট চাম, লগ্ন সদায় প্ৰথম ভাৱ বুলি ধৰিম। কাৰণ কিয়, আমি লগ্নৰ পৰা ট্ৰেনজিট কৰি আছো, আমি চন্দ্ৰৰ পৰা কৰা নাই। দুটা বেলেগ বেলেগ ট্ৰেনজিট দুই ধৰণে চাব পাৰি, এটা লগ্ন কুণ্ডলীৰ পৰা, এটা চন্দ্ৰ কুণ্ডলীৰ পৰা। ইয়াতে লগ্ন সদায় ফাৰ্ষ্ট হাউচ হ'ব, লগ্ন অলৱেজ ফাৰ্ষ্ট হাউচ, ভাৱ বা হাউচ ফাৰ্ষ্ট হাউচ হ'ব। চাওক, এই মংগল দেৱতা যেতিয়া সপ্তম ঘৰত ভ্ৰমণ কৰিব কেনেকুৱা পৰিণাম দিব, তাৰ কাৰণে আমি এখন জন্মকুণ্ডলী ললো। যিকোনো হ'ব পাৰে লগ্ন, নালাগে মেঘ বৃষ মিথুন কৰ্কট কন্যা যিকোনো হ'ব পাৰে। মংগল দেৱতা যদি মাৰ্চ যদি 7th হাউচত থাকে কেনেকুৱা ধৰণৰ পৰিণাম আহিব। যদি শুভ ফলদায়ী গ্ৰহ হয়, 1, 5, 9, 4, 10 ভাৱৰ অধিপতি হয়, উচ্চ হয় শুভ জেগাত, বা শুভ গ্ৰহৰ লগত যদি যুতি বান্ধি থাকে, যদি শুভ গ্ৰহৰ লগত যদি যুতি বান্ধি থাকে, তেনেহ'লে কি কৰে, গেইন ফ্ৰম বিজনেছত ব্যৱসায়ত বৃদ্ধি কৰাব, ব্যৱসায়ৰ পৰা বৃদ্ধি হ'ব জাতক বা জাতিকাৰ।
গেমলিং এণ্ড শ্বেয়াৰ্ছ যদি যোৱা সপ্তাহত যদি লগাইছে পইচা, শ্বেয়াৰ মাৰ্কেটত যদি পইচা লগাইছে, এই 45 ডেজত ৰিটাৰ্ণ ভাল অহাৰ সম্ভাৱনা যথেষ্ট বেছি থাকে যদি শুভ ফলদায়ী গ্ৰহ হয়। আৰু সেই মংগল দেৱতা কি কৰে, কোৰ্ট কেছ বা মোকদ্দমা আদিত জাতকক জিকাই দিয়ে। এই যদি শুভ ফলদায়ী গ্ৰহ হয় মংগল দেৱতা সপ্তম ঘৰত ভ্ৰমণ কৰি থাকে। আৰু প্ৰগ্ৰেছ ইন জব, চাকৰি ক্ষেত্ৰত তেওঁক প্ৰগ্ৰেছ দিব। আৰু তেওঁৰ যিবিলাক চিনিয়ৰ্ছ থাকিব, অফিচতে হওক বা লগ বন্ধুৱে হওক, তেওঁৰ পৰা যথেষ্টখিনি আনন্দিত হৈ থাকিব যদি মংগল দেৱতা শুভ ভাৱৰ অধিপতি হয় সপ্তম ভাৱত ভ্ৰমণ কৰি থাকে। এই মংগল দেৱতাই যদি অশুভ ভাৱৰ অধিপতি হয়, 6, 8, 12 নিচ হয়, কনজেকশ্যন উইথ ইভিল প্লেনেট যদি হয়, তেনেহলে কি হয়, লছ দিব জাতক বা জাতিকাক, ঠিক আছে, লিগেল মেটাৰ্ছৰ ওপৰত, পাৰ্টনাৰশ্বিপ বিজনেছ বা লিগেল মেটাৰ্ছৰ ওপৰত লছ দিব। তেওঁ যদি যুটীয়া ব্যৱসায় কৰি আছে তেনেহলে তাত লছ হ'ব, বা কোৰ্ট কেছ বা ল মেটাৰ্ছৰ ক্ষেত্ৰত ই নিগেটিভ ৰিজাল্ট দিব, জাতক বা জাতিকাক ফচাৰ সম্ভাৱনা থাকে। আৰু স্পাউছ, তেওঁৰ যদি হাজবেণ্ড বা ৱাইফ যিয়ে নহওক কিয়, তেওঁৰ কি আৰু সন্তান বেমাৰ হোৱাৰ সম্ভাৱনা এই 45 দিনত বাঢ়ি যায়। আৰু দেয়াৰ ইজ কোৱাৰেল এট হোম, ঘৰত অশান্তিময় পৰিৱেশ হয়, কাজিয়া পেচালতি হোৱা সম্ভাৱনা বাঢ়ি যায় যদি অশুভ প্ৰভাৱত মংগল দেৱতাই সপ্তম ঘৰত ভ্ৰমণ কৰি থাকে। এয়া হল মংগল দেৱতাৰ ট্ৰেনজিটৰ ফল। আমি লগ্নৰ জ্যোতি বা আমি নিজ উচ্চ এইবিলাক লগ্নৰ পৰা চাওঁ, আমি সেইবিলাক ট্ৰেনজিটত আমি নাচাওঁ। ট্ৰেনজিটত চিম্পলি মংগল দেৱতা লগ্নৰ পৰা ক'ত ভ্ৰমণ কৰি আছে, কি হিচাপত, তেনেহলে আমি এটা শুদ্ধ প্ৰক্ৰিয়াৰে মংগল দেৱতাই কেনেকুৱা ৰিজাল্ট দিব আজিৰ দিনটোত সেইটো বিষয়ে আমি জানিব পাৰো। এই সৰু সৰু ভিডিঅ'বোৰ জানা দৰকাৰ। এই ট্ৰেনজিট আৰু লগ্ন কুণ্ডলী দুটাক এক কৰিলে ৰিজাল্ট সদায় ভয়ংকৰ হয়। লগ্ন কুণ্ডলীৰ পৰা আমি ইভেন্ট চাম আৰু ট্ৰেনজিট কুণ্ডলীৰ পৰা আজিৰ দিনটোত কি হ'ব আমি সেই ঘটনাবিলাক জানিব পাৰিম। এনেকে আমি সৰু সৰু বস্তুবিলাক জানাত সহায় হয়। আশা কৰো এই সৰু সৰু ভিডিঅ'বিলাক অলপ হ'লেও ইনফৰ্মেটিভ হ'ব, আপোনালোকক জ্যোতিষ শাস্ত্ৰ বুজাত সহায় কৰিব। যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহলে ইয়াক লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।